নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ মহিলাসকল প্ৰতিমাহে মাহেকীয়া হয় আৰু যাৰ বাবে তেওঁলোকে সেই দিনকেইটা বহুত নীতি নিয়ম মানি চলিব লগা হয় আচলতে মাহেকীয়া বা প্ৰিয়ত কিয় হয় তাৰ বৈজ্ঞানিক কাৰণ আছে কিন্তু ধাৰ্মিক পুৰাণতো ইয়াৰ বিষয়ে উল্লেখ পোৱা যায় আৰু ইয়াৰ লগত জড়িত এটা কাহিনী প্ৰচলিত আছে তেতিয়াহ'লে জানো আহক মহিলাৰ মাহেকীয়া ধৰ্ম আৰু ইয়াৰ লগত জড়িত পৌৰাণিক কাহিনীটো ভাগৱত পুৰাণৰ এটা কাহিনীৰ মতে এবাৰ দেৱতাৰ গুৰু বৃহস্পতিয়ে দেৱৰাজ ইন্দ্ৰৰ ওপৰত ভিক্ষণ শং কৰি আছিল আৰু এই সুবিধা পাই অসুৰগণে দেৱলোকত আক্ৰমণ কৰিলে আক্ৰমণত ইন্দ্ৰই নিজৰ সিংহাসন হেৰুৱাই ভয়ত পলাবলৈ ধৰিলে অসুৰৰ পৰা নিজক বচাবৰ বাবে দেৱৰাজ ইন্দ্ৰ ভগৱান ব্ৰহ্মাৰ ওচৰ পালেগৈ আৰু ব্ৰহ্মাক তেওঁ সিংহাসন পুনৰ উভতাই পাবৰ বাবে সহায় কৰিবলৈ প্ৰাৰ্থনা জনালে ব্ৰহ্মাই দেৱৰাজ ইন্দ্ৰক এজন মহা ব্ৰহ্মজ্ঞানীক সেৱা কৰিবৰ বাবে পৰামৰ্শ দিলে ব্ৰহ্মাৰ মতে যদিহে সেই ব্ৰহ্ম জ্ঞানীজনে ইন্দৰ সেৱাত প্ৰসন্ন হয় তেতিয়া তেওঁ সিংহাসন পুনৰ ঘূৰাই পাব ব্ৰহ্মাৰ আজ্ঞা লাভ কৰি ইন্দ্ৰই এজন ব্ৰহ্ম জ্ঞানী লোকৰ সেৱা কৰিবলৈ ধৰিলে কিন্তু ইন্দ্ৰই এইটো কথা নাজানিছিল যে যিজন লোকক তেওঁ সেৱা কৰি আছিল সেই ব্ৰহ্ম জ্ঞানীজনৰ মাতৃ এগৰাকী অসুৰ আৰু ইয়াৰ কাৰণে ইন্দৰ দ্বাৰা অৰ্পিত কৰা হোৱা সেৱাৰ সামগ্ৰীসমূহ ব্ৰহ্ম জ্ঞানীয়ে অসুৰসমূহক অৰ্পিত কৰিছিল যেতিয়া ইন্দ্ৰই এইটো কথা গম পালে তেতিয়া বহুত খং উঠিল আৰু খঙৰ কোবত সেই ব্ৰহ্ম জ্ঞানীজনক হত্যা কৰি পেলালে এজন গুৰুক হত্যা কৰাৰ কাৰণে ইন্দ্ৰৰ ওপৰত ব্ৰহ্ম হত্যাৰ দৰে মহাপ লাগিল আৰু ইন্দ্ৰৰ এই পাপটো ভয়ানক ৰাক্ষসৰ দৰে তেওঁৰ পিছ ল'বলৈ ধৰিলে আৰু তাৰ পৰা বাচিবৰ কাৰণে ইন্দ্ৰই নিজকে এপাহ ফুলৰ মাজত সোমোৱাই ল'লে ফুলৰ ভিতৰত সোমাই এক লাখ বছৰ দিন ভগৱান বিষ্ণুৰ তপস্যা কৰিবলৈ ধৰিলে ইন্দ্ৰৰ কঠিন তপস্যাত ভগৱান বিষ্ণু প্ৰসন্ন হ'ল আৰু তেওঁ ইন্দ্ৰক ক'লে যে তোমাৰ সকলো পাপৰ ভাগ তুমি অলপ অলপ অংশ গছ পানী মাটি আৰু ষ্টিক দিব লাগিব ইন্দ্ৰই মান্তি হ'ল সৰ্বপ্ৰথমে গছে ইন্দৰ পাপৰ চাৰিভাগৰ এক অংশ লৈ ল'লে তাৰ বিনিময়ত ইন্দ্ৰই গছক বৰদান দিলে যে গছে যদি বিচাৰে নিজকে নিজেই জীৱিত কৰি ল'ব পাৰিব তাৰপিছত ইন্দৰ পাপৰ এভাগ পানীক দিলে তাৰ বিনিময়ত পানীয়ে অন্য বস্তু পবিত্ৰ কৰাৰ শক্তি লাভ কৰিলে ইন্দ্ৰই পাপৰ তৃতীয় ভাগ অংশ ভূমিক প্ৰদান কৰি তাৰ বিনিময়ত ভূমিয়ে এইটো বৰ লাভ কৰিলে যে নিজৰ শৰীৰৰ আঘাত নিজে উপশম কৰিব পাৰিব শেষত ইন্দ্ৰই চতুৰ্থ ভাগ পাপ এগৰাকী মহিলাক দিলে যাৰ কাৰণে বা যাৰ বাবে মহিলা প্ৰতিমাহে মাহেকীয়া হ'ব লগা হয় আৰু তাৰ বিনিময়ত মহিলাগৰাকীক এইটো বৰ প্ৰদান কৰিলে যে পুৰুষতকৈ বহু বেছি গুণ মহিলাই কামুক শক্তি আনন্দ লাভ কৰিব পাৰিব যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ